হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই আনাদার মিনি ব্লগ। যেহেতু আজি আমি প্ৰেক্টিচ কৰিম, আমাৰ ফাইনেল প্ৰেক্টিচ হয়, এগৰাকী দুগৰাকীকে আহি আছে আৰু এও যিহেতু এবাৰ এখন মানে বিহুৰ এই কমিটিত আছে, চ' তাইৰ পৰাও কিবা এটা আমি জানিম। আৰু আজি আমাৰ ফাইনেল প্ৰেক্টিচ হয়, মই কিছু মুহূৰ্ত আপোনালোকক দেখাম। আৰু কাইলৈ যিহেতু আমাৰ প্ৰগ্ৰেম পালেহি 12 তাৰিখ, 12 এপ্ৰিল, আৰু আপোনালোক সকলো আহিব, আমন্ত্ৰণ জনাইছোঁ মোৰ ফালৰ পৰা আমাৰ প্ৰগ্ৰেমখন চাবলৈ। এইবিখন এবিভিপিৰ ফালৰ পৰা পতা হৈছে 10 দিনীয়া কৰ্মশালাৰ অন্তত কাইলৈ, অৰ্থাৎ 12 তাৰিখ কাইলৈ, কাইলৈ এখন মুকলি মঞ্চ হিচাপে মানে ফাংচন এখন পতা হ'ব। তাতে বহুতো কলা কুশলী আহিব, ধৰক আমাৰ নগাঁৱৰ ৰূপশৰ্মা ডাঙৰীয়া, প্ৰসূতি পৰাশৰ অভিনেতা অভিনেত্ৰী সকলো থাকিব। আৰু যিহেতু আমিয়ে প্ৰথম, আমাৰ দলটিয়ে মানে মঞ্চ উদ্বোধনটো কৰিব, চ' বহুত বেছি ভাল লাগি আছে ইমানখিনি সন্মান দিয়াৰ বাবে বা আমন্ত্ৰিত কৰাৰ বাবে, যাতে আমি প্ৰগ্ৰেমটো ভাল কৰিব পাৰোঁ আৰু আপোনালোকেও আমাক সহযোগিতা কৰিব আৰু উপভোগ কৰোঁ বুলি ভাবে। সন্ধিয়া 4টামানৰ পৰা ষ্টাৰ্ট হ'ব, সকলোৱে দেখা দিব। ফুল প্ৰেক্টিচ চলি আছে, যিহেতু আজি ফাইনেল প্ৰেক্টিচ হয়, কাইলৈ যিহেতু আমাৰ প্ৰগ্ৰেম আছে, সকলো আহিব 4 বজাত। মই আপোনাক জনালোঁ, এয়াই আমাৰ গ্ৰুপৰ গোটেইখিনি নাচনী, গোটেইখিনি আজি চাদৰ মেখেলা কুৰ্তি লগাই আহিছে, সকলোকে ভাল লাগিছে দেখি পেলাই। এয়া আৰু গৰম কোনেও সহ্য কৰিব পৰা নাই, গৰম বহুত বেছি, তাৰ মাজতে আমি চবেই আমি ৰিহাৰ্চেল কৰি আছোঁ যিহেতু কাইলৈ আহি পালেহি সময়। গৰম লাগিছেনে চবৰে? বহুত বেছি গৰম। কাইলৈ প্ৰগ্ৰেমটো ভাল হ'লে মোৰ ফালৰ পৰা সকলোকে কিবা এটা খুৱাম দেই, আপোনালোকক ভিডিঅ'তে ক'লোঁ মই, হ'বনে? এয়া এনেদৰেই আমাৰ বিহুৰ আজি ফাইনেল প্ৰেক্টিচ চলি আছে, মই আপোনালোকক ভিডিঅ'ত দেখাই আছোঁ। এয়া আমাৰ গোটেইকেইজনী ছোৱালীয়ে নাচি আছে।